অ খুড়ি অ শুনচোন সৰু লৰা ছোৱালী নিচিনা কিয় কৰি আছ তেনেকে এই কথাবোৰ বুজি কিয় নাপাও এই বেমাৰী দেহাটোৰে কত কাম বিচাৰি ঘূৰি ফুৰিবি তই হা চাওঁ টোপলাটো দে আহ ভিতৰলৈ অ খুড়ি আপুনি কিয় চিন্তা কৰিছে আমি আছো নহয় কিবা কৰি চলিম তো যেনে তেনে খুৰাৰে ঢুকাবৰ দিন ধৰি মই তহঁতৰ ওপৰতে নিৰ্ভৰ কৰি আছো খোৱাৰ পৰা ঔষধলৈকে এতিয়া ঔষধৰো দাম বাঢ়িছে মই তহঁতৰ ওপৰত কিমান জামেলা হৈ থাকিম কচোন সেইকাৰণে নিজে কিবা এটা কৰিব ওলাইছোঁ কি কথাবোৰ ভাবি আছ তই এইবোৰ হা এই বেমাৰী দেহাটোৰে কত কাম বিচাৰি ঘূৰি ফুৰিবি হ'ব আ এইবোৰ চিন্তা কৰিব নালাগে আমি আছো নহয় আছো ভিতৰলৈ পাৰিম বুলি কৈছোঁ নহয় কি হ'ল পেহী কিয় ইমান চিন্তা কৰিছে মই আপোনাৰ কাৰণে এটা ভাল খবৰ লৈ আহিছোঁ শুনক আপোনাৰ দৰে বিধৱা মহিলাসকলৰ এইবোৰ সমস্যা দূৰ কৰি সসন্মানেৰে জীয়াই থাকিবৰ কাৰণে এতিয়া চৰকাৰে এখন সুন্দৰ আঁচনি প্ৰস্তুত কৰিছে এই আঁচনিখনৰ জৰিয়তে আপুনি প্ৰতি মাহে 830 টকাকৈ চৰকাৰৰ ঘৰৰ পৰা লাভ কৰিব আৰু ইয়াৰে আপোনাৰ ঔষধ পাতি কিনাৰ উপৰিও ঘৰৰ পৰিয়ালক চাউল দাইল কিনিবলৈও সহায় কৰিব পাৰিব এই ধন চিধা আপোনাৰ বেংক একাউণ্টত সহজভাৱে জমা হ'ব হয় নেকি তেতিয়াহ'লে আমি কি কৰিব লাগিব সকলোৰে জীৱন সুন্দৰ কৰিব পৰা এইখন এখন সুন্দৰ অভিলাষী আঁচনি অৰুণোদয় আবেলি মই সকলো কথা বুজাই ক'ম নামঘৰলৈ এপাক আহিবচোন দেই অৰুণোদয় সূৰ্য উঠা দেশ অসমৰ সমাজ আকাশত হোৱা আন এক সূৰ্যোদয়ৰ নাম 2020-21 বৰ্ষৰ বাজেট ভাষণত উল্লেখ কৰা অষ্টাদশী মুকুতাৰ উন্নয়নীমালাৰ অধীনত জনকল্যাণ আৰু উন্নয়নৰ নৱজাগৰণ সৃষ্টি কৰিব পৰা সৰ্ববৃহৎ অভিলাষী আঁচনিৰ নাম অৰুণোদয় লক্ষ্য সমাজৰ প্ৰতিটো অভাৱী পৰিয়ালক জীৱন ধাৰণৰ পথ দেখুওৱা আৰু আৰ্থিক শক্তি প্ৰদান কৰি সামাজিক উন্নয়নৰ নতুন দিগন্তৰ সূচনা কৰা দারিদ্র্যর প্রত্যাহ্বানক নেউচিবলৈ নারী মাতৃ তথা পরিয়ালর প্রতিগৰাকী মহিলাক সবল কৰিব পাৰিলেহে সবল হব আমাৰ সমাজ এই ধাৰণাৰ সফল বাস্তৱ ৰূপায়ণৰ প্ৰয়াসৰ অন্য নামেই হল অৰুণোদয় কত যাও কাবেৰী কাম এটা খবৰ লবলৈ যাওঁ ৰ কাম এটা হাতত খুব প্ৰয়োজন হৈ আছে বুজিছ আৰু নোৱাৰিছ আৰু তইনো কি কাম কৰিব লৈছ সকলো ঠিক হব দে ককায়েতো আছেই তোক চাবলৈ কিমাননো বিয়া দিয়া ভনীয়েকজনীক উলিয়াই দিয়াৰ পিছত ককায়েৰ ওপৰত চব ভৰসা কৰি থাকিম কচোন এতিয়া আৰু দাদাৰ ওপৰত একো জাপি নিদিওঁ মোৰ বিয়াতে তাৰ হাৰ ভাঙিছে ভাবিছোঁ নিজৰখিনি নিজেই কৰি ল'ম তই বুজা নহয় আচলতে মইহে বুজা মা দেউতাক চাওঁতে চাওঁতে মোৰ বিয়াই নহ'ল এতিয়া কেনেকৈ কি কৰোঁ দিন ৰাতি সেয়াই চিন্তা ইমান খৰধৰকৈ ক'ত যায় নো বৌ নামঘৰলৈ যাওঁ তোমালোক দুজনীও আহিবাচোন এপাক চৰকাৰৰ অৰুণোদয় আঁচনিখনৰ বিষয়ে শুনিছা নহয় আমাৰ নাৰীসকল আই মাতৃ ভগ্নী সকলোকে আৰ্থিকভাৱে সবল কৰি সমগ্ৰ পৰিয়ালটোৰে উন্নয়নৰ কাৰণে চিন্তা কৰিছে চৰকাৰে জনকল্যাণমুখী এই অভিলাষী আঁচনিয়ে আমাক জীয়াই থকাৰ পথ দিব মান দিব আৰু পৰিয়ালক সহায়ৰ কাৰণে এখন হাত দিব এই কথাবিলাক বুজাবৰ কাৰণে মই আই মাতৃসকলক নামঘৰলৈ মাতিছোঁ তোমালোকো আহিবা কিন্তু আহিবা দেই ঠিক আছে অৰুণোদয় আঁচনিৰ জৰিয়তে প্ৰাপ্তবয়স্ক মহিলাৰ একাউণ্টত মাহিলী 830 টকাকৈ জমা কৰিব চৰকাৰে যি পৰিয়ালৰ বছৰেকীয়া আয় 2 লাখতকৈ কম তেওঁলোক হ'ব অৰুণোদয়ৰ হিতাধিকাৰী প্ৰতিটো বিধানসভা সমষ্টিত ন্যূনতম 15,000 হিতাধিকাৰীয়ে লাভ কৰিব অৰুণোদয়ৰ ধন 2 লাখতকৈ অধিক ভোটাৰ থকা সমষ্টিত হিতাধিকাৰীৰ সংখ্যা 17,000 পৰ্যন্ত বৃদ্ধি হ'ব পাৰে পৰৱৰ্তী সময়ত বৃদ্ধি হ'ব হিতাধিকাৰীৰ সংখ্যা বৃদ্ধি হ'ব অৰুণোদয়ৰ পৰিসৰ নমস্কাৰ অসমৰ বৰাক ব্ৰহ্মপুত্ৰ পাহাৰ ভৈয়ামত বসবাস কৰা বৃহত্তৰ অসমীয়া সমাজখনৰ প্ৰতিগৰাকী ব্যক্তিলৈ মোৰ হৰ্ষদ্ধ প্ৰণাম আমি জানো যে আমাৰ প্ৰতিটো পৰিয়াল মাতৃৰ ওপৰত আমি সকলোৱে নিৰ্ভৰশীল সেইবাবে অৰ্থনৈতিক উন্নয়নৰ ক্ষেত্ৰত নৱজাগৰণ সৃষ্টি কৰাৰ নিমিত্তে আমি এখনি অভিলাষী আঁচনি অৰুণোদয় নামেৰে অসমৰ ৰাইজৰ স্বাৰ্থত উৎসৰ্গা কৰিব বিচাৰিছোঁ এই আঁচনিৰ যোগেদি সমগ্ৰ অসমৰ প্ৰায় 19 লক্ষ পৰিয়ালে উপকৃত হ'ব আৰু অৰুণোদয় আঁচনিৰ যোগেদি এই দুৰ্বল পৰিয়ালত সূৰ্যোদয় হ'ব
গাঁও পঞ্চায়েত, গাঁওসভা, পৌরসভা, টাউন কমিটি, পৌর নিগম আদিয়ে তৈয়াৰ কৰিছে যোগ্য হিতাধিকাৰীৰ সঠিক তালিকা। জিলা পৰ্যায়ৰ পৰ্যবেক্ষণ কমিটিয়ে পুংখানুপুংখভাৱে পৰ্যবেক্ষণ কৰিছে এই তালিকা। হিতাধিকাৰী নিৰ্বাচন প্ৰক্ৰিয়া নিখুঁত আৰু নিশ্চিত কৰিবৰ বাবে প্ৰতিখন জিলাত অৰুণোদয় সহায়ক নিযুক্তি দিয়াৰো ব্যৱস্থা কৰা হৈছে। স্বাধীনতাৰ পৰৱৰ্তী কালত মোৰ দৃষ্টিত অৰুণোদয় হ'ব আটাইতকৈ বৃহৎ জনকল্যাণমূলক আঁচনি। এই আঁচনিৰ জৰিয়তে মহিলা সবলীকৰণ, দৰিদ্ৰতা নিৰ্মূলকৰণৰ এটা সৰ্বব্যাপী ধাৰণা আমি জনসাধাৰণৰ ওচৰত প্ৰস্তুত কৰাৰ প্ৰয়াস কৰিছোঁ। অৰুণোদয় আঁচনিৰ জৰিয়তে প্ৰত্যেক বিধানসভা সমষ্টিৰ 15,000 পৰিয়ালক মাহেকীয়াকৈ আমি 830 টকা আগবঢ়াম। পৰৱৰ্তী কালত এই আঁচনিৰ পৰিসৰ আৰু আঁচনিৰ ধন দুয়োটাই বৃদ্ধি পাব। ইয়াৰ পাছতো ৰৈ যোৱা হিতাধিকাৰীসকলক আমি তাৰ পৰা চিনাক্ত কৰিম যিসকলে বিনামূলীয়া চাউলৰ কাৰ্ড পোৱা নাই। কোনো বিশেষ সমষ্টিত যদি 15,000 হিতাধিকাৰীৰ ভিতৰত আৰু কিছু হিতাধিকাৰী নিৰ্বাচনৰ বাবে থাকি যায়, তেনেহ'লে দৰিদ্ৰ সীমাৰেখাৰ তলত থকা আনসকলকো এই আঁচনিত অন্তৰ্ভুক্ত কৰাৰ ব্যৱস্থা আছে। আহকচোন, এই অৰুণোদয় আঁচনিখন আমি সেই পৰিয়ালসকলৰ বাবে আগবঢ়াই দিওঁ যিসকল সঁচাকৈয়ে আঁচনিখনৰ বাবে যোগ্য। পৰিয়ালৰ যিকোনো এগৰাকী মহিলাৰ একাউণ্টতহে এই পুঁজি আমি জমা দিম। শ্ৰদ্ধাৰ ৰাইজ, অসমৰ দৰে এখন ৰাজ্যত এনে এখন আঁচনি প্ৰয়োগ হ'ব, এয়া আমাৰ বাবে গৌৰৱৰ ক্ষণ। মই আপোনালোকৰ সহায় বিচাৰিছোঁ, আশীৰ্বাদ বিচাৰিছোঁ। মাতৃ সমাজৰ হাত সবল কৰা এই আঁচনিত অগ্ৰাধিকাৰ দিয়া হৈছে বিধৱা, অবিবাহিত, বিবাহ বিচ্ছেদ হোৱা অথবা স্বামীৰ পৰা পৃথক হোৱা মহিলাসকলক। মাৰ কলে গলো ৰাকেশ? অ জোনালী, অ খুৰা, আ আ ব নাই নবহু দিয়ক, খুৰী নাই নেকি ঘৰত? ইয়ে আমাৰ আৰু কাহিনী কি ক'ম, মাক কামলৈ গৈছে। মাক বা মই কোনোবা এজনহে ওলাই যাব পাৰোঁ কামলৈ, ইয়াক অকলে এৰি যাব নোৱাৰো নহয়। ইফালে চলিবলৈ টান হৈছে, তাৰ চিকিৎসাৰ কাৰণে ঘৰখনৰ ইমান খৰচ, আমি চলিব নোৱাৰা হৈছোঁ। মই সকলো বুজি পাইছোঁ খুৰা, সেইকাৰণেতো ইয়ালৈ আহিছোঁ। ৰাকেশৰ দৰে দিব্যাংগ ব্যক্তি থকা পৰিয়াললৈ চৰকাৰে কিছু আৰ্থিক সকাহ দিবৰ কাৰণে এখন আঁচনি প্ৰস্তুত কৰিছে। এই আঁচনিখনৰ বিষয়ে সবিশেষ জনাবলৈ মই সকলোকে নামঘৰলৈ মাতিছোঁ। ফুৰিকো পঠিয়াই দিবচোন। মই গ'লে? আপোনাকতো লগ পালোৱেই, ফুৰি আহিলেহে ভাল হ'ব। কাৰণ এই আঁচনিখনৰ ধন পৰিয়ালৰ মহিলা সদস্যসকলৰ বেংক একাউণ্টতহে জমা হ'ব। পৰিয়াল চলাবলৈ মহিলাসকলৰ হাত সবল হোৱাটো খুব প্ৰয়োজন। খুৰীয়ে কথাবোৰ বুজি পাব লাগিব নহয়, সেইকাৰণে খুৰীকে পঠিয়াই দিব। আহিছোঁ বাৰু। দিব্যাংগ ব্যক্তি থকা পৰিয়ালকো সামৰি লোৱা হৈছে অৰুণোদয় আঁচনিৰ অধীনত। পৰিয়ালৰ পৰা দুৰ্ভাগ্যজনক পৰিস্থিতিত বিচ্ছিন্ন হৈ বৃদ্ধাশ্ৰম অথবা আন আশ্ৰয়গৃহত থকা মহিলাসকলেও এই আঁচনিৰ সুফল লাভ কৰি উপকৃত হৈছে। মোৰ যেতিয়া বিয়া হৈছিল, বিয়া হোৱাৰ দুটা ল'ৰা, এজনী ছোৱালী, বিচাৰিকৰণতে হঠাতে মানে এটা বেমাৰ হৈ গ'ল ন, একমাহৰ ভিতৰতে তেখেত ঢুকাল। ঢুকোৱাৰ পাছত মানে মোৰ পূৰা অন্ধকাৰ হৈ গ'ল। মানুহৰ ঘৰত কাম কৰোঁ, একবেলা খাওঁ একবেলা নাখাওঁ, সেনেকৈ মই সংসাৰ পাতিলোঁ। পাতি পেলাই আৰু কি কৰিব, দুখীয়াৰ দুখ। তাৰপৰা সেনেকৈ চলি থাকিলোঁ আৰু, বৰ্তমান এতিয়ালৈ চলি আছোঁ। এই আঁচনিখন পাই বহুত আমাৰ ধন্যবাদ, চৰকাৰৰ কাৰণে বহুত ধন্যবাদ দিছোঁ আৰু। মানে মাহে মাহে পইচা সোমাব, সেইকেইটা পইচাৰ কাৰণে আৰু খাব দিয়া আৰু ভোকত লৈছোঁ আৰু। মই সঁচাই এখন সৰু পৰিয়ালৰ মানে দুখীয়া ঘৰৰ ছোৱালী। দাদাহঁতৰ লগত মই থাকিলোঁ, মা দেউতাও থাকিল। মা দেউতা ঢুকোৱাৰ পিছত দাদাহঁতেও বিয়া বাৰু কৰালে। দাদাহঁতে বিয়া বাৰু কৰাই প্ৰত্যেকে তাৰমানে নিজৰ নিজৰ সুবিধাখিনি নিজে নিজে ল'লে, আৰু মোৰ ফালৰ পৰা একেবাৰে অকলশৰীয়া হ'লোঁ। লাষ্টত যাই মই এখন সৰু দোকান দিলোঁ, দোকানৰ উপাৰ্জনাই দি মই কিবা কৰি চলি আছোঁ। আৰু মোৰ ঘৰ দুৱাৰ এইটোৱে, য'ত মই এতিয়া কথাখিনি কৈ আছোঁ, এইটোৱে মোৰ ঘৰ। আৰু লগতে মোক অৰুণোদয় আঁচনিয়ে যিখিনি সহায় কৰিছে, চৰকাৰক মই অশেষ ধন্যবাদ দিছোঁ। কামৰূপ জিলাৰ ছয়গাঁৱত এইটো আশ্ৰয় গৃহত থকা অৰ্ধ শতাধিক মহিলাও এই আঁচনিৰ হিতাধিকাৰী হৈ আৰ্থিক স্বাস্থ্যৰে আত্মবিশ্বাসী হৈছে। আছোঁ কুকুনমাৰাৰ ঘৰ, হা আজি আইভা কোনো নাই, মই সেইকাৰণে আশ্ৰয় লৈছোঁ, হয় না?
তে আপনালোকে আমাক মাহত 830 টাকা করে দিছে। তে আমার উপায় নাই কোনো ফালে, সেকারণে সরকারক মই ধন্যবাদ দিছো। সরকারের পরে বহু ভাল পাইছো দিয়ক স্যার। আমি এইটো অরুণোদয় আঁচনি বলে কৈছে স্যার, মাহত 830 টাকা বলে কলি স্যার। 830 টাকা করে আমি পয়সা পাইছো, আমি বিরাট সুখী হয়েছো এই পাই। আর আমি সরকারও ধন্যবাদ দিছো, বহুত ধন্যবাদ দিছো। আমি বহুত সুখী পাইছো, আমি যে এইখিনি পয়সা যে পাইছো, আমি বিরাট আনন্দ, বিরাট খুশি, বিরাট ভাল লাগিছে। প্রতি বছরে অরুণোদয়ের হিতাধিকারী তালিকা পুনরীক্ষণ হব, সংযোজিত হব বাদ পড়ে যাওয়া প্রকৃত দরিদ্র মহিলাসকল। কোনো যাতে বঞ্চিত হয়ে বাদ নপরে এই আসনির শুভফল লাভর পৰা সেই প্রচেষ্টা অহর্নিশে করব রাজ্য সরকারে। অরুণোদয় আসনি হৈছে আটাইতকৈ বৃহৎ জনকল্যাণমূলক আসনি। এই আসনির জড়িয়ে মহিলা সবলীকরণ আর দরিদ্রতা নির্মূলকরণের পদক্ষেপ হাতত লওয়া হয়েছে। প্রত্যেক বিধানসভা সমষ্টিত 15,000 পরিয়াললৈ প্রতি মাহে 830 টাকা কৈ আগবঢ়োৱা হব। পরবর্তী সময়ত এই আসনির পরিসর আর এই আসনির ধন দুইটাই বৃদ্ধি পাব। এই আসনির প্রথম অগ্রাধিকার পাব বিধবা আই মাতৃসকলৰ পৰিয়ালে, দ্বিতীয়তে অবিবাহিত ছোৱালীয়ে এই আসনির অগ্রাধিকার পাব। কারোবার পৰিয়ালত যদি দিব্যাঙ্গ ব্যক্তি আছে সেই সকল পৰিয়ালেও এই আসনির অগ্রাধিকার পাব। বিভিন্ন কারণত বিবাহ বিচ্ছেদ হওয়া মহিলায়ও এই আসনির জড়িয়ে সহায় পাব। তেনহলে মই কিয় নাপাও, মইতো পাব লাগিছিল। আপোনাৰ মাটি কিমান আছে বৌ? 16 বিঘা। সেয়াই, 15 বিঘাতকৈ বেছি মাটি থাকিলে, ঘৰত ফ্ৰিজ, এচি বা চাৰিচকীয়া বাহন থাকিলে, বা ঘৰত যদি কোনো ব্যক্তি চৰকাৰী চাকৰিয়াল হয় বা পেঞ্চন পায়, তেওঁলোকৰ পৰিয়াল এই আঁচনিৰ অন্তৰ্ভুক্ত নহয়। ইয়াৰ পাছতো যদি কোনো ব্যক্তি বা পৰিয়াল ৰৈ যায়, দৰিদ্ৰ সীমাৰেখাৰ তলৰ পৰিয়ালক এই আঁচনি অন্তৰ্ভুক্ত কৰাৰ ব্যৱস্থা আছে। আৰু আপোনালোকৰ বহুতেই খং কৰি আছে হিতাধিকাৰী তালিকাত আপোনালোকৰ নাম সোমোৱা নাই বুলি। এই বিষয়ে আপোনালোকে অকণো চিন্তা কৰাৰ প্ৰয়োজন নাই, এইখন প্ৰথম তালিকাহে। এই আঁচনিৰ হিতাধিকাৰী অন্তৰ্ভুক্তি চলি থাকিব। এতিয়া যদি থাকি গৈছে, চৰকাৰে বান্ধি দিয়া নিয়মৰ ভিতৰত পৰাসকলে ভৱিষ্যতে এই আঁচনিৰ আওতালৈ আহিবই। কোনো যাতে বঞ্চিত নহয় আৰু প্ৰকৃত হিতাধিকাৰীয়েহে যাতে ধন লাভ কৰে তাৰ প্ৰতি তীক্ষ্ণ দৃষ্টি ৰাখিব। গতিকে আপোনালোকে অকণো চিন্তা নকৰিব। অ, আৰু এটা কথা, কিছুমানে কৈছে ধনৰ পৰিমাণটো কম হৈছে, কিন্তু আপোনালোকে ভাবকচোন, মাত্ৰ এবাৰ নহয়, দৰিদ্ৰ পৰিয়ালৰ একাউণ্টত প্ৰতি মাহে জমা হ'ব 830 টকাকৈ। এয়া কিমান ডাঙৰ সকাহ, সেয়া দুখীয়া মানুহে ভালকৈ বুজিব, নহয় জানো? আহক সবল কৰোঁ মাতৃ সমাজৰ হাত, শিপাৰ পৰা শিখৰ চুবলৈ এয়া এক আন্তৰিক প্ৰয়াস। দল, মত, ভাষা, ধৰ্ম নিৰ্বিশেষে সকলো মহিলাক সামৰি ল'ব অৰুণোদয়ে, এয়া চৰকাৰৰ নিশ্চিত প্ৰতিশ্ৰুতি। শদিয়াৰ পৰা ধুবুৰীলৈকে উপকৃত হৈছে মাতৃ সমাজ, অব্যাহত থাকিব এই প্ৰয়াসৰ ধাৰাবাহিকতা। প্ৰতি বছৰে সংযোজিত হ'ব নতুন নতুন মহিলা। অৰুণোদয়ৰ এয়া আৰম্ভণিহে, হতাশ নহ'ব, নিৰাশ নহ'ব, সকলোৱে পাব এই সুবিধা। হিতাধিকাৰী তালিকাত অন্তৰ্ভুক্ত হ'বৰ বাবে মহিলাসকল অসমৰ স্থায়ী বাসিন্দা হ'ব লাগিব, প্ৰতিগৰাকী হিতাধিকাৰীৰ বেংক একাউণ্ট থাকিব লাগিব, 15 বিঘাতকৈ অধিক মাটি থকা পৰিয়াল, চাকৰিয়াল অথবা পেঞ্চনাৰ থকা পৰিয়াল, জনপ্ৰতিনিধিৰ পৰিয়াল, চাৰিচকীয়া বাহন, ট্ৰেক্টৰ, মেচিন নাও থকা পৰিয়াল, এচি, ৰিফ্ৰিজাৰেটৰ আদি সম্পত্তি থকা পৰিয়ালৰ মাতৃসকল অৰুণোদয়ৰ হিতাধিকাৰীৰ তালিকাত অন্তৰ্ভুক্ত নহ'ব। মহিলাৰ সাহস, সবলীকৰণ আৰু সাহচৰ্যৰ আন্তৰিক প্ৰয়াসৰ অন্য নাম অৰুণোদয়। আহক অংশীদাৰ হওঁ এই নৱজাগৰণৰ। শিপাৰ পৰা শিখৰলৈ উন্নয়নৰ এয়া এক নিৰলস যাত্ৰা।